গুড মৰ্ণিং আচ্ছা আজি আপোনাৰ নামটো হীৰেণ কাকতি হীৰেণ কাকতি আপুনি ক'ৰ হৈছে মই লখিমপুৰৰ পৰা আহিছোঁ লখিমপুৰৰ পৰা আহিছোঁ থাকোঁ গুৱাহাটী থাকোঁ লখিমপুৰ হয় হয় আপোনাৰ আজি ইণ্টাৰভিউ আছে হয় অ'কে কি পষ্টৰ কাৰণে এৰিয়া চেলছ মেনেজাৰ মানে মেনেজাৰ পষ্টৰ কাৰণে ইণ্টাৰভিউ আছে গুৱাহাটীতে ন অ'কে অ'কে আপোনাৰ নামটো ক'ব মোৰ নাম অমিত কুমাৰ দাস অমিত কুমাৰ দাস অ'কে আপুনি ক'ৰ হৈছে অ'কে অ'কে আপোনাৰ আজি ইণ্টাৰভিউ আছে অ'কে অ'কে গুৱাহাটীত আছে অ'কে অ'কে আপোনাৰ নামটো ক'ব নমস্কাৰ মোৰ নাম শ্ৰী বিপুল চাহু অ'কে মোৰ ঘৰ গহপুৰ মই বৰ্তমান গুৱাহাটীত থাকোঁ আজি ইণ্টাৰভিউতে আছে আপোনাৰ পল্লুজন ইণ্টাৰভিউ কাৰণে অ'কে উইছ অল দ্য বেষ্ট ভালকৈ দিব ইণ্টাৰভিউটো ঠিক আছে সকলোকে কংগ্ৰেচুলেট কৰিছোঁ যাতে ইণ্টাৰভিউটো ভালকৈ দিয়ে থেংক ইউ ৱেলকাম